শুভ দুপৰীয়াসকলকে হাঁহ অমিতাৰ সৈতে কোনে কোনে খাই পাইছে জনাবচোন আজি মই হাঁহ অমিতাৰ সৈতে ৰান্ধিলোঁ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কাহিনী এটা কওঁ শুনক মোক ভাইটি এটাই সুধিছা ভিডিঅ' বনাই থকা দেখি আজিকালি খুব ভিডিঅ' বনোৱা আগতে মই ৰিল বনাওঁতে তোমালোকে হাঁহিছিলা কিন্তু মই তেতিয়া তাত কৈছোঁ চোৱা ভাইটি মই টিকটকৰ দিনৰে মানুহ টিকটকতো ৰিল বনাইছিলোঁ খালী তেতিয়া ফেমাছ হ'ব নোৱাৰিলোঁ ভাবিছোঁ এতিয়াই হয় বা তাতো মানুহৰ চকু দেখিছেনে ৰাইচ কিন্তু বাইদেউ এটা ধুনীয়া ভিডিঅ' বনাই এতিয়া ৰেচিপিটোলৈ যাওঁ মছলাখিনি ভালকৈ তেল ওলোৱালৈকে ভাজি ইয়াতে মই মাংসখিনি দিছোঁ পৰিমাণটো অলপ কমকৈ ৰাখিছোঁ কাৰণ আমাখাত হাঁহ খোৱা মানুহৰ পৰিমাণ কম দাদা মই খাওঁ দেউতা প্ৰেছাৰ আছে দেউতাই নাখায় হাঁহ মাংস কাৰ কাৰ প্ৰিয় জনাবচোন আজিৰ ফালে মই বেলেগকৈ বনাইছোঁ হাঁহ কোমোৰা হয় তেনেহয় অমিতা দি বনাইছোঁ দেখিছেনে কালাৰটো কি ধুনীয়া আহিছে পানী দি শুকোৱাই এয়া মোৰ হাঁহৰ মাংসৰে দি আহক পৰিৱেশন কৰোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যদি ভাল লাগিল কমেণ্ট এটা কৰি জনাব নাপাহৰিব ধন্যবাদ